নমস্কার, মোৰ নাম কৃষ্ণ শৰ্মা, আপোনালোকে চাই আছে স্বাগতম ফাৰ্মিং টিপছ। মই আজি ভিডিঅ'টো বনাই আছো, মোৰ বেকচাইডে চাগে এটা গছ দেখিছে। এই গছটো মালবেৰী বুলি কোৱা হয়, হিন্দীত চেহতুত বুলি কোৱা হয় আৰু অসমীয়াত নুনি বুলি কোৱা হয়। তো এইটো বহুত ফাৰ্মাৰে এইটো ৰিকমেণ্ড কৰে, যিটো আমাৰ নৰ্থ ইষ্টৰ বাহিৰৰ যিবিলাক ফাৰ্মাৰ আছে, আপোনাৰ বিহাৰ, উত্তৰ প্ৰদেশ বা হাৰিয়ানা ছাইডৰ যিবিলাক ছাগলী পালক আছে, তো তেওঁলোকে এই চেহতুত বা যিটো আমি নুনি বুলি কওঁ এইটোৰ পাত খুৱাব লাগে বুলি তেওঁলোকে বহুত কয়। আৰু সেইটোৰ ওপৰত আমি বহুতো ইউটিউবত ভিডিঅ' দেখি আছিলোঁ। মই এই গছটো আমাৰ ইয়াতো আছে, মোৰ ইয়াত 3-4টামান গছ আছে। তো মই আজি এই গছটোৰ ওপৰতেই এই গছটোৰ পাত কিয় ছাগলী খুৱাব লাগে, এই গছৰ পাত ইয়াৰ বেনিফিট কি কি হয়, ই দেখাত কেনেকুৱা হয়, সেইবিলাক গোটেইখিনি কথা সামৰি পেলাই আজি মই এই ভিডিঅ'টো বনাই আছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰিব। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো যিটো গছটো দেখা পাই আছে, এই গছটোৱে হয় আপোনাৰ মালবেৰীৰ। এইটো চাইছে কিমান ডাঙৰ গছ হৈছে, মানে বহুত মানুহৰ প্ৰশ্ন থাকে যে কিমান ডাঙৰ হয়। তো গছ বহুত ডাঙৰ হয়, ইয়াৰ পাতকেইটা চাওক, এইটো দেখিলে ইয়াৰ ফলটো সৰু সৰু টাইপৰ ৰঙা টাইপৰ হয় যেতিয়া পকে, তো সেইটো খালে অকণমান টেঙা মিঠা মানে সোৱাদটো আহে। ইয়াৰ বেনিফিট বহুত হয়, আমাৰ যিটো বন ঔষধি হিচাপে এই গছটো ব্যৱহাৰ কৰা হয়, ইয়াৰ শিপাৰ ৰস মানে মানুহে খায়, মানে ইয়াৰ মানে শিপাটো যদি আপুনি ৰস উলিয়াই কিনে খায় তেতিয়া লিভাৰৰ কাৰণে ভাল বুলি আমাৰ যিবিলাক গাঁৱলীয়া মানুহ আছে তেওঁলোকে এইটোৰ এই গছটোৰ শিপা খায়। তো ইয়াৰ ঔষধীয় গুণ বহুত আছে, ইয়াৰ ফল খালে আপোনাৰ যিবিলাক ডায়েবেটিছ আছে বা আপোনাৰ যিবিলাকৰ আপোনাৰ জণ্ডিছ, যিবিলাক মানুহৰ খোৱাৰ প্ৰতি মানে এটা ইচ্ছা নাযায়, তো বন ঔষধি হিচাপে ইয়াৰ মানে ফলটো আৰু ইয়াৰ শিপাটো ব্যৱহাৰ কৰা, ইয়াৰ বহুতো আপোনাৰ ঔষধীয় গুণ আছে। আৰু ছাগলীক যদি ইয়াৰ পাত খুৱাই দিয়া হয় তেতিয়া ইহঁতৰ লিভাৰটো ভাল কৰি ৰাখে আৰু ইয়াৰ ইহঁতৰ যিটো ব্লাড চাৰ্কুলেশ্যনতো বহুত হেল্প কৰে আৰু গ্ৰ'থ হোৱাত বহুত ধুনীয়া মানে যোগদান থাকে এই গছটোৰ। সেইকাৰণে এই গছটো খুৱাব লাগে আৰু ইয়াৰ নিউট্ৰিশ্যন ভেলুৰ ফালৰ পৰাও যদি চাওঁ তো বেলেগ গছতকৈ ইয়াৰ অকণ বেছি থাকে আৰু ইয়াৰ পাত ছাগলীয়ে খুব ভাল পায় খাই পেলাই। তো এই গছটো মই আগৰ পৰাই চাই আছিলোঁ যে হিন্দী ভিডিঅ'বিলাকত ইয়াৰ গছৰ পাতটো ইহঁতে মানে ফাৰ্মিং কমাৰ্চিয়েলি এই গছবিলাক লগোৱা আৰম্ভ কৰিছে। আৰু মই ইয়াৰ গছটো মই আগতে এমাজনৰ পৰাও আনিছিলোঁ, তেতিয়া মোক এইটো মানে কথাটো মই এই কথাটো গম পোৱা নাছিলোঁ যে এইটো আমাৰ অসমত লোকেল গছ হয়। এই কথাটো ডাঙৰ কথা হয়, কিয়নো আমি আগতে গম পোৱা নাছিলোঁ, কিয়নো আমাৰ অসমতে থকা এটা গছ সেইটো আমি এমাজন ফ্লিপকাৰ্টৰ পৰা বাহিৰৰ পৰা অনাই আছোঁ, কিন্তু আমাৰ ইয়াত লোকেলি এইবিলাক য'তে ত'তে গজি থাকে। মই যেতিয়া এই গছটো পুলি আনিলোঁ তেতিয়া মোৰ ঘৰৰ মানুহে ক'লে এই গছটো আমাৰ ইয়াতেই আছে, তেতিয়া মই বিশ্বাস কৰা নাছিলোঁ। যেতিয়া তেওঁলোকে আনি পেলাই দেখালে যে এইটো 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 এইবিলাক গছ আৰু এইটো একেই হয়, তাৰপিছত মই মিলাই চাইছোঁ সঁচাই আমাৰ এইটো ইয়াৰ লোকেল গছ হয়, যিটো আমি যদি আমাৰ নিজৰ ঘৰৰ যিবিলাক পিছফালৰ বা খেতি বা বাৰীবিলাক থাকে, যিবিলাক য'ত জংঘল থাকে তাত এইবিলাকৰ পুলি এভেইলেবল থাকে, মই দেখিছোঁ আৰু মই নিজেও তাৰ কেইটামান পুলি লগাইছোঁ আৰু এইটো আমাৰ আগৰ পৰাই থকা গছ হয়। তো মই আজিলৈকে লক্ষ্য কৰা নাছিলোঁ এই পাতটো আৰু সেই মালবেৰী বুলি যিটো মই ইউটিউবত বা এমাজন ফ্লিপকাৰ্টত চাইছোঁ একেই হয়, মই ভাবি আছিলোঁ বেলেগ বেলেগ হয়। তো আজি মই ইয়াৰ কিছুমান কলম কৰিছোঁ, পুলি জগাই আছোঁ, মই কেনেকৈ কি কি কৰিছোঁ সেইটোও দেখাই দিম আৰু ইয়াৰ জংঘলত কেনেকৈ আমি চালে গম পাম মই সেইটো দেখাই আছোঁ। প্ৰথমতে বলক এইটো চাওক, এইটো জংঘল হৈ আছে, এইখিনিতে এইখিনিতে এটা পুলি আছে আপোনাৰ মালবেৰীৰ। এইটো চাওক, এইটো কোনো লগোৱা নহয়, এইটো নিজে নিজে হোৱা। এইটো চাওক, এইটো জংঘলৰ মাজত গজি আছে। যদি ইয়াত লেবাৰ দি কিনে আমি চাফা কৰাই দিওঁ তেতিয়াহ'লে এই গছটো সেই লেবাৰজনে চিনি নাপাই পেলাই উঠাই পেলাই দিয়ে, কিন্তু আমি এই বস্তুটো যদি আমাৰ ঘৰৰ ওচৰ পাজৰত যিবিলাক জংঘল আছে যদি ভালকৈ বিচাৰোঁ তো তাতে পাই যাওঁ। এইটো চাইছে পাতটো ইয়াৰ, এইটো চাওক এইটো এটা পুলি হয়, এইটো জংঘলৰ মাজত গৈছে। এনেকুৱাকৈ মই এতিয়া মোৰ ঘৰৰ আশে পাশে বহুত চাইছোঁ, কমচে কম 15-20টামান পুলি পাই গ'লোঁ। তো আমি নজনাৰ ফলত আমি বাহিৰৰ পৰা অনাই আছোঁ, যদি আপোনালোকে অকণমান মন দি পেলাই চায় তো হয়তো আপোনাৰ ঘৰৰ আশে পাশে বা আপোনাৰ গাঁৱতে এইবিলাক গছ এভেইলেবল আছে আৰু এই গছটো আপুনি কমাৰ্চিয়েলি লগোৱাৰ চেষ্টা কৰিব, কিয়নো ইয়াৰ বহুতো বেনিফিট আছে। মই ক'লোৱেই যে কিছুমান বেমাৰো ভাল কৰে এই মানে গছটোৱে। তো মই আজি পুলি বনাই আছোঁ, মই পুলিটো কেনেকৈ বনাই আছোঁ কি কৰি আছোঁ সেইটো দেখাই আছোঁ। আৰু আপোনালোকক যদি লাগে মালবেৰী বা নুনিৰ পুলি লাগে তেতিয়াহ'লে আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰিব। এইটো চাওক, এইটো মই মালবেৰীৰ পুলিবিলাক বনাই আছোঁ
আপনার যদি লাগে এনেকা গ্রো করা পরিবেশত গ্রো করা পুলি যাবিলাক যদি লাগে তেতিয়ালে আপনাদের মর যোগাযোগ করব পারিব। এই গোটেখিনি আপনার মালবেরীর হয় মানে নুনির গছবিলাক হয়, এই মানে এটা পরিবেশত গ্রো করা আছো, এই মোর নিজের কারণেও লগাইছো আর এই সেলার কারণে দুইটার কারণে মানে এই রেডি করে আছো, আপনার লাগলে যোগাযোগ করব পারিব। এই সব এইকটা পুলি মানে রাস্তা মোর যাক পথার আসলে সেই পথারের আলি চালিত মানে পাইছিল কারণে এইকটা উঠাই আনি আকো মানে পলিবেগত গুড়ো করাই আছো। এইকটা সব এই পাত ভালকে চাই লোক ছাগলে খুব খায় আর ইয়ার হেলথ বেনিফিট বহুত আছে নিউট্রিশন ফলের পরাও আর ঔষধীয় গুণের পরাও। তো আজির ভিডিওটা আরো বেশি দীঘল নকরো, আপনাদের নিশ্চয় গম পাইছে মালবেরী বা নুনি যেটু কোয়া হয় সেইটোর পুলিবিলাক অ্যাভেলেবল আছে মোলগত, আপনাদের লাগিলে আপনাদের যোগাযোগ করিব পারিব। এটো এনেকা যদি আপনাদের পুলিবেগত নিবিচারি পেলা যদি ডাইরেক্ট কাটিংও বিচারে ডাইরেক্ট কাটিংও পাব আপনাদের। তো ধন্যবাদ।